নমস্কাৰ গাঁওচৰ জিলা খবৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ মেঘালয়ৰ পৰা নামি অহা ঢলে দুধনৈৰ বামুনপাৰা তাণ্ডৱ চলাইছে নিশা হঠাৎ দুধনৈৰ জলস্তৰ বৃদ্ধি হোৱাত এতিয়া উন্মুক্ত মঠাউৰি আৰু নতুনকৈ বন্ধোৱা মঠাউৰি ভাঙি হুৰা হুৰে সোমাইছে পানী প্লাবিত কৰিছে বামুনপাৰা নন্দেশ্বৰৰ দুই শতাধিক বাসগৃহ পানী সুতে উঠুৱাই নিছে নন্দেশ্বৰ দৰংগিৰি সংযোগী লোক নিৰ্মাণ বিভাগৰ এটা পক্ষীপথ ঘৰৰ ভিতৰতে আবদ্ধ হৈ পৰা লোকসকলক এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে ইফালে দৰংগিৰি নন্দেশ্বৰ পথেৰে যোগাযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে বহু পশুধন আবদ্ধ হৈ পৰিছে উটি গৈছে পশুধন আহিনমহীয়া বানত মাটিয়াৰ বামুনপাৰা অঞ্চলত এতিয়া অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে ইফালে চাৰিওফালে বানৰ সৃষ্টি হোৱাত বন্য হস্তীৰো হাহাকাৰ লাগিছে না জল না থল বন্য হস্তী এতিয়া তেনে অৱস্থাৰ সৃষ্টি হৈছে বন্য হস্তী জাকৰ মৰণৈ ৰাজাপাৰা গাঁৱত পানীত হাতী জাক বহু সময় ধৰি আবদ্ধ হৈ পৰা দৃশ্য পৰিলক্ষিত হৈছে বহুত অসুবিধা হৈছে আমাৰ ঘৰত মানে ইমান ধাৰ বহি গৈছে ৰাতি দুটা বজাৰ পৰা আমি এনেকে পানীতে ভিজি আছো বস্তু ৰস্তুখিনি ওলাব পাৰিলে নে নাই নাই ওলাব পৰা নাই গোৱালপাৰা জিলাৰ মাটিয়াৰ বামুনপাৰাত ঢলপানীয়ে কিদৰে সংহাৰী ৰূপ ধাৰণ কৰিছে সেয়া ৰাতিপুৱাৰে পৰা নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি দেখুৱাই আছোঁ মই এতিয়া উপস্থিত আছোঁ এটা বাসগৃহৰ সন্মুখত চাওক এতিয়ালৈকে এককাল প্ৰায় পানী ইয়াত উঠিছে আৰু ভিতৰলৈকে যদি মই সোমাই যাওঁ তেতিয়াহ'লে দেখিবলৈ পাব এককালৰ ওপৰত পানী হৈছে সহযোগে দৃশ্য দেখুৱাই আছে ঘৰৰ ভিতৰতে আবদ্ধ হৈ পৰিছে লোকসকল এতিয়া এয়া বামুনপাৰাৰ দৃশ্য কাৰণ নিশা দুধনৈ জলস্তৰ বৃদ্ধি হৈছে কাৰণ মেঘালয়ত ধাৰাসাৰ বৰষুণ হৈছিলে অসমতো বৰষুণ হৈ আছিল আৰু মেঘালয়ৰ পৰা নামি অহা ঢলপানীয়ে এতিয়া সংহাৰী ৰূপ ধাৰণ কৰিছে বামুনপাৰা অঞ্চলত 200ৰো অধিক পৰিয়াল এতিয়া পৰিয়ালৰ বাসগৃহত এতিয়া পানীয়ে প্লাবিত কৰিছে যি দৰংগিৰি নন্দেশ্বৰ সংযোগী পথ আছিলে সেই পথটো উটুৱাই লৈ গৈছে বানপানীয়ে ঢলপানীয়ে আৰু যাৰ ফলত আচলতে এতিয়া যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে নন্দেশ্বৰ আৰু দৰংগিৰি সংযোগী পথেৰে আৰু এই পৰিৱেশ পৰিস্থিতি এতিয়া দেখিবলৈ সম্ভৱ হৈছে আপোনালোকে মোৰ সহযোগীক এই সকলোবোৰ দৃশ্য যদি কেমেৰা লেন্সত আবদ্ধ কৰিব পাৰে মই দেখুৱাবৰ কাৰণে চেষ্টা কৰিম কি ধৰণে আচলতে ঘৰৰ এপদ সামগ্ৰীও আচলতে তেখেতসকলে উদ্ধাৰ কৰিব পৰা নাই মই কথা পাতিবৰ কাৰণে যত্ন কৰিম অৱস্থা খুবেই বেয়া দাদা কেনেকুৱা কি সন্মুখীন বস্তু আৰু কিবা উলিয়াব পাৰি নাই একো নাই চব গৈছে ৰাতি আমাৰ পানীতে মানে চব বস্তু অতি হাঁহি গৈছে পানীত মানে এতিয়া আমাৰ মানে এনেকুৱা হৈছে থাকিবলৈও আমাৰ মানে অসুবিধা হৈছে এতিয়া গৰু ছাগলীবিলাক ছাগলীবিলাকো কিছুমান নাই ৰাতিয়ে পানীত গৈছে হাঁহ মুৰ্গীবিলাক চব গৈছে একদম এই পানী চাব দেখুৱাব পাৰে আপুনি আহক চাব পানী আচলতে ঢুকি নাপাব তালৈকে কিন্তু পৰিৱেশ দেখিলে সঁচাকৈ আচলতে অবৰ্ণনীয় পৰিৱেশ সেয়া দেখিলে আপোনালোকে অনুমান কৰিব পাৰিব কি ভয়ংকৰ এক পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে পানীৰ হ'ত মই থিয় হৈ থাকিব পৰা নাই ইয়াতে পানীৰ হত এনেকুৱা বৈছে আৰু এই পানীৰ হততে বহু ছাগলী গৰু উটি গৈছে বহু পশুধন উটি গৈছে এতিয়াও বহু পশুধন আবদ্ধ হৈ পৰিছে বহু লোক আবদ্ধ হৈ আছিলে সেইসকলক এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু এতিয়াও এইসকল লোক এতিয়াও আবদ্ধ হৈ পৰি আছে ভিতৰতে কাৰণ ক'ত যাব ক'ত থাকিব ৰাজপথত পানী বাসগৃহত পানী স্কুল কলেজত পানী থাকিবৰ কাৰণে ঠাই নথকা এক পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এনেধৰণে এক অবৰ্ণনীয় পৰিৱেশৰ মাজত আচলতে এতিয়া তেখেতসকলে সময় অতিবাহিত কৰিছে কাৰণ বৰষুণ এতিয়াও কমা নাই এতিয়াও বৰষুণ হৈ আছে আৰু এই বৰষুণ হৈ থকাৰ মাজতে আচলতে দুধনৈ জলস্তৰ পুনৰ বৃদ্ধি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এনেধৰণে যদি পানী সোমাই থাকে ইয়াতকৈ ভয়ংকৰ আৰু ভয়াৱহ পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হ'ব বামুনপাৰা গাঁৱত কাৰণ ইতিমধ্যে মই উল্লেখ কৰিছোঁ এটা উন্মুক্ত মঠাউৰি পূৰ্বতে ভাঙিছিলে এই মঠাউৰিটো সেই মঠাউৰিৰে পানী সোমাইছে যোৱা 12 বছৰ সম্পূৰ্ণ নহ'ল শিলচৰ সৌৰাষ্ট্ৰ ইষ্ট ৱেষ্ট কৰিডৰ বিধ্বস্ত হৈ পৰিছে এতিয়া নেৰিম বাংলো জাতিংগা আৰু জাতিংগ হাৰমাংগাজাও 39 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথ ডিমা হাছাও জিলাত এতিয়া ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কাম একাংশ ঠিকাদাৰী সংস্থাৰ বাবে বগা হাতীত পৰিণত হৈছে এতিয়ালৈ এই 4-লেনযুক্ত পথ নিৰ্মাণ কাম সম্পূৰ্ণ হ'ব সেয়া এতিয়াও নিশ্চয়তা নাই যদি নতুনকৈ নিৰ্মাণৰ কাম ক্ষিপ্ৰতাৰে চলি আছে কিন্তু কেতিয়ালৈ এই কাম সম্পূৰ্ণ হ'ব তাৰো কোনো এতিয়া নিশ্চয়তা নাই দেশৰ প্ৰধানমন্ত্ৰী প্ৰয়াত অটল বিহাৰী বাজপেয়ীৰ এটা সপোন আছিল যে সৌৰাষ্ট্ৰৰ লগত শিলচৰক 4-লেনযুক্ত পথেৰে কানেক্টিং কৰিব লাগে বা সংযোগ কৰিব লাগে আৰু এই সপোন আগত ৰাখি শিলচৰ সৌৰাষ্ট্ৰ 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কামৰ সূচনা হৈছিল কিন্তু দেশৰ আন আন ঠাইত এই 4-লেনযুক্ত পথ নিৰ্মাণ কাম কেইবাবছৰ আগতেই সম্পূৰ্ণ হৈছে যদিও ব্যতিক্ৰম হৈ গ'ল
পাহাড়িয়া ডিমা হাসাও জেলার ডিমা হাসাও জেলার এতালেক নেরিমবাংলোর বালাসরলৈকে এতালেক পথ নির্মাণ কাম সম্পূর্ণ হয়ে উঠা নাই। আর মানে বর্তমানে উপস্থিত আছো জাতিঙ্গা আর হারঙ্গজার মাজমজিয়া যে 25 কিলোমিটার ঠাই আছে সেই মাজমজিয়া ঠাই। এই পথ নির্মাণ কাম 2011 চনত আরম্ভ হয়েছে যদিও এটা 13 বছর পাছতো কিন্তু এই পথ নির্মাণ কাম সম্পূর্ণ হয়ে উঠা নাই। বর্তমানে এই 25 কিলোমিটার পথ নির্মাণের নতুনক দায়িত্ব লাভ করেছে আহমেদাবাদের দীনেশ চন্দ্র আগরওয়াল আর ইনফ্রাকন প্রাইভেট লিমিটেড নামের একটা ঠিকাদারি গুটে। কিন্তু এই গুটে যদিও নির্মাণ কাম করে আছে কিন্তু বর্তমান যেটা পথ আছে যে পথে বর্তমানে গাড়ি বা যান বাহন চলাচল করে আছে এই পথ সুচল রখার ক্ষেত্রে কিন্তু কোনো ব্যবস্থা হাতত লওয়া নাই। আনহাতে রাষ্ট্রীয় রাজমার্গ প্রাধিকরণ কর্তৃপক্ষ এই ক্ষেত্রে নিমাত আর তার বাবে প্রতিদিনে এই পথত দুর্ঘটনা একটা নিয়মীয় একটা কার্যত পরিণত হয়েছে। আনহাতে প্রতিদিনে এই পথত যানজটর সৃষ্টি করে আছে কিন্তু নিমাত কর্তৃপক্ষ নিমাত আমার ডিমা হাসাও জেলা প্রশাসনও আর যার বাবেই প্রতিদিনে দুর্ঘটনা সংঘটিত হয়েছে। আসলে এই পথটো হয়ে গেল বরাক আর ব্রহ্মপুত্রের একটা লাইফ লাইন বলে কব পড়ে কেন পাহাড়িয়া ডিমা হাসাও জেলার যে 3টা রাজ্য আছে মণিপুর মিজোরাম আর ত্রিপুরা বরাক উপত্যকা এই গোটেই এলাকাটো এই পথের উপরতে নির্ভরশীল কিন্তু এই ক্ষেত্রে কর্তৃপক্ষ যদরে গুরুত্ব দিব লাগিছিল তেওঁলোকে গুরুত্ব দিয়া নাই আর যার বাবেই বর্তমানে এই পথের অবস্থা এটা একটা তথৈবশ অবস্থাত আছে। আর কেতিয়ালৈ এই পথ আসলে সাইলেনযুক্ত পথত রূপান্তরিত হব বা কেতিয়ালৈ এই পথ সুচল হয়ে উঠব কোয়াটো টান। আমরা কন্ডিশন রাস্তা কন্ডিশন দেখুন আমরা আফলং থেকে ইয়ার গাড়ি লইয়া এমন অবস্থা যে গাড়ি লইয়া শিলচর হওয়া যায় না রাস্তার এত কন্ডিশন খারাপ কিছু হওয়ার নাই। আফলং থেকে আইতে আমরা যে জায়গায় 3 ঘন্টা লাগে এই জায়গায় 6 ঘন্টা 7 ঘন্টা লাগে আমরা শিলচর আইতে এর মধ্যে রাস্তার মধ্যে দেখুন আপনারা নিজে দেখুন গাড়ির কতটুকু ব্লক আছে রাস্তা ব্লক একটু জায়গায় যাইমু 3 কিলোমিটার যেতে পারি না রাস্তা ব্লক 3 কিলোমিটার যেতে পারি না রাস্তা ব্লক না মেনটেন্স হন না মেনটেন্স হইলে তো রাস্তা ব্লক হওয়ার কথা না রাস্তা একদম খারাপ হওয়ার কথা না কোনো মেনটেন্স নাই। এখন বর্তমানে আমার গাড়ি আমি 3 ঘন্টায় আমি উঠাইছি সুবে আমলক 9 বাজে কো নিকলা থা কাপুচড়া মে আমি তো আধা ঘন্টা রাস্তা আধা ঘন্টা লাগি আতে আতে এতনা রাস্তা খারাপ হয় মত বলি আগে গাড়ি ভি আপ গাড়ি এতনা ছুট যেতা একবার মে কম সে কম উস দিন তো 1500 গাড়ি একবার মে ছুট যেতা আমরা কা কুছ প্যাসেঞ্জার কুছ গাড়ি আ গিয়া এতনা তো বলি হওয়া যাতা হয় মত বলি কি প্যাসেঞ্জার কই ডেলিভারি কেস হওয়া তো পুরা বহুত দিক্কত হয়ে যায় রাস্তা মে। জিএমসি ছাত্র নিবাসত ভয়ঙ্কর ঘটনা 3 নং হোস্টেলত সংঘটিত হয়েছে ঘটনাটো 3 নং হোস্টেলত নিচাসক্ত যুবকৰ উদ্ভণ্ডলী মহিলা চিকিৎসকৰ কথা ডিঙি কাঠি আত্মহননৰ চেষ্টা কৰে এজন যুৱকে। হোষ্টেলটোত নাছিল কোনো নিৰাপত্তা কৰ্মী। ঘটনাৰ পাছতহে নিৰাপত্তাৰক্ষী নিয়োগ কৰা হৈছে হোষ্টেলত। দিনত এজন আৰু ৰাতি 3জন নিৰাপত্তাৰক্ষী নিয়োগ কৰা হৈছে এতিয়া 3 নং হোষ্টেলত। উল্লেখ যে এইটো হোষ্টেলতে 195 গৰাকী ছাত্ৰী থাকে। ঘটনা সংঘটিত কৰা যুৱকজন সংকটজনক অৱস্থাত জিএমচিএছত চিকিৎসাধীন হৈ আছে। সোমাই কিনে তাৰমানে তেখেতে অলপ গ্লাছ শ্লাছ ভাঙি নিজৰ গলটো কাটি দিছে কালি পৰহিৰ। হয় ল'ৰাজন এনে ক'ৰ আছিল গম নাপাওঁ কিন্তু ল'ৰাজনে নিজে নিজে যাই পেলাই তাতে উৎপাত কৰিছে কৰি কিনে আৰু হোষ্টেলৰ ওপৰত গৈছে যাই গ্লাছ ভাঙি দিছে দি নিজৰ গলটো নিজে কাটি দিছে। তেওঁ ইয়াতে অহা নাই মেডিকেলত লৈ গৈছে পুলিচ চুলিচ আহি কিনে লৈ গৈছে ছাৰো আহিছিল প্ৰিন্সিপাল ছাৰ। ঘটনাটো কি হৈছে আপোনালোকে কি জানে? মই বেলেগ একো নাজানো ভিতৰত সোমাই কিনে তেখেতে নিজে নিজে আৰু মোক মাৰিব এনেকৈ কৈছে পাগল আছিল মানুহজন। নিচা কৰি আছিল নেকি? নাই নিচা কৰা নাই কিন্তু মানসিকভাৱে হয় লেবাননত ইজৰাইলৰ ধাৰাসাৰ আক্ৰমণ অব্যাহত আছে হিজবুল্লাৰ বিৰুদ্ধে। শনিবাৰে বেইৰুতত ইজৰাইল ডিফেন্স ফৰ্চে চলোৱা আক্ৰমণত হিজবুল্লাৰ কেইবাটাও ঘাটি ধ্বংস হৈছে। ব্যাপক পৰিমাণৰ বিস্ফোৰক ব্যৱহাৰ কৰাৰ ফলত সমূলঞ্চে ধ্বংস হৈছে হিজবুল্লাৰ কেইবাটাও গোপন ঘাটি। ইজৰাইলৰ বিমান আক্ৰমণত বেইৰুতত 18জন পেলেষ্টাইনী শৰণাৰ্থীও নিহত হৈছে। শনিবাৰে বেইৰুতৰ দক্ষিণ অঞ্চলত চলাইছিল বিমান আক্ৰমণ। আকাশমাৰ্গৰ পৰা নিক্ষেপ
কৰা বোমা বিস্ফোৰণ ঘটি কেইবাটাও অট্টালিকা নিমিষতে চুৰমাৰ হৈ গৈছিল। ইজৰাইলৰ আক্ৰমণত আহত হৈছে এক ডজনৰো অধিক লোক। ইফালে মধ্যপ্ৰাচ্যৰ সংকটৰ ফলত ক্ষতিগ্ৰস্ত হৈছে আন্তঃৰাষ্ট্ৰীয় বাণিজ্যিক বিমান সেৱা। শনিবাৰে যুদ্ধৰ পৰিপ্ৰেক্ষিতত লেবাননৰ পৰা 145 জন আমেৰিকান নাগৰিকক বিশেষ বিমানযোগে আমেৰিকালৈ ঘূৰাই নিছে দেশখনে। লেবাননৰ ৰাজধানী চহৰ বেইৰুতৰ পৰা ইস্তানবুললৈ দুখন বিশেষ বিমানেৰে আমেৰিকান নাগৰিকসকলক লৈ যোৱা হৈছে। এই পৰ্যায়ত লেবাননৰ পৰা 600ৰো অধিক নাগৰিকক স্থানান্তৰিত কৰিছে বিভিন্ন দেশত। লগতে যিসকলক এতিয়াও উদ্ধাৰ কৰিব পৰা নাই তেওঁলোকক নিৰাপদ স্থানত আশ্ৰয় ল'বলৈ পৰামৰ্শ আগবঢ়াইছে আমেৰিকাৰ বৈদেশিক মন্ত্ৰণালয়ে। ইজৰাইল ডিফেন্স ফৰ্চে প্ৰকাশ কৰা তথ্য অনুসৰি উত্তৰ ইজৰাইলত লেবাননৰ পৰা ধাৰাসাৰ ৰকেট বৰ্ষণ কৰি আছে হিজবুল্লাই। ইজৰাইলে 30টাতকৈও অধিক ৰকেট নিক্ষেপ কৰিছে হিজবুল্লাই। ইফালে যুদ্ধৰ মাজতে আমেৰিকাৰ উপ ৰাষ্ট্ৰপতি কমলা হেৰিছে ইজৰাইললৈ $157 মিলিয়ন সাহায্য ঘোষণা কৰিছে। আমেৰিকাৰ এই ঘোষণাই মধ্যপ্ৰাচ্যৰ যুদ্ধত নতুন মাত্ৰা প্ৰদান কৰিব, কিয়নো এফালে সমগ্ৰ মধ্যপ্ৰাচ্যৰ ইছলামিক দেশসমূহৰ বিৰোধিতা আৰু আনফালে আমেৰিকাই লেবানন আৰু ইৰাণৰ বিৰুদ্ধে ইজৰাইলক এনেদৰে উচতনি যোগোৱাক লৈ মধ্যপ্ৰাচ্যত অনাগত দিনত পৰিস্থিতি যে ভয়ংকৰ হৈ উঠিব সেয়া নিশ্চিত হৈ পৰিছে। ইফালে ইজৰাইলৰ আক্ৰমণত মৃত্যু হৈছে হিজবুল্লাৰ নতুন মুৰব্বী তথা হাছান নাছৰুল্লাৰ উত্তৰাধিকাৰী হাছেম ছাফিউদ্দিন। শুকুৰবাৰে পৰা হাছেম ছাফিউদ্দিনৰ সৈতে কোনো যোগাযোগ কৰিব পৰা নাই সংগঠনটোৱে। শুকুৰবাৰে বেইৰুতত ইজৰাইলৰ বিমান আক্ৰমণত হিজবুল্লাৰ পৰৱৰ্তী মুৰব্বী হাছেম ছাফিউদ্দিনৰ মৃত্যু হৈছে। ছৌদি আৰৱৰ সংবাদ মাধ্যমত প্ৰকাশিত এক বাতৰিত ছাফিউদ্দিনৰ মৃত্যু নিশ্চিত হৈছে। শুকুৰবাৰে ইজৰাইলৰ সেনাই বেইৰুতত থকা হিজবুল্লাৰ চোৰাংচোৱাৰ মুখ্য কাৰ্যালয়ত ছাফিউদ্দিনক লক্ষ্য কৰি আক্ৰমণ কৰিছিল। এটা ভূগৰ্ভস্থ কমপ্লেক্সত এখন সভা কৰি থকাৰ সময়তে বিমানেৰে আক্ৰমণ কৰিছিল ইজৰাইলে। উক্ত আক্ৰমণত কমপ্লেক্সত থকা আটাইকেইজন সদস্যৰে মৃত্যু হোৱাৰ তথ্য পোৱা গৈছে। ভাৰত বাংলাদেশৰ মাজত আজি প্ৰথমখন T20 মেচ গোৱালিয়ৰ শ্ৰীমন্ত মাধৱ ৰাও সিন্ধিয়া ক্ৰিকেট ষ্টেডিয়ামত আজি সন্ধিয়া 7 বজাত আৰম্ভ হ'ব প্ৰথমখন T20। বাংলাদেশৰ বিৰুদ্ধে টেষ্ট শৃংখলাৰ 2খন মেচতে জয়লাভ কৰাৰ পিছত T20 শৃংখলাটো জয়লাভৰ লক্ষ্যৰে খেলপথাৰ নামিব টীম ইণ্ডিয়া। সূৰ্য কুমাৰ যাদৱ নেতৃত্বাধীন টীম ইণ্ডিয়াৰ প্লেয়িং 11ত অসম সন্তান ৰিয়ান পৰাগো থকাৰ পূৰ্ণ সম্ভাৱনা আছে। টীম ইণ্ডিয়াৰ লগতে প্ৰতিগৰাকী খেলুৱৈৰ লগতে অসমীয়াৰ ৰিয়ান পৰাগৰ প্ৰদৰ্শনৰ ওপৰত দৃষ্টি নিবদ্ধ থাকিব এতিয়া সকলোৰে। গোৱালৰ পুৱাৰ ভাগত ৰিয়ান পৰাগে খেলপথাৰত অনুশীলন কৰাও দেখা পোৱা গৈছিল। প্ৰথমগৰাকী অসমীয়া ক্ৰিকেটাৰ হিচাপে ৰিয়ান পৰাগে ইতিমধ্যে টীম ইণ্ডিয়াৰ হৈ কেইবাখনো খেলত ভাগ লৈছে। চলিত বছৰতে জিম্বাবৱেৰ বিৰুদ্ধে T20 শৃংখলাত টীম ইণ্ডিয়াত অভিষেক ঘটা ৰিয়ান পৰাগে শ্ৰীলংকাৰ বিৰুদ্ধে এদিনীয়া শৃংখলাতো টীম ইণ্ডিয়াৰ হৈ খেলিছিল। এইবাৰ বাংলাদেশৰ বিৰুদ্ধে T20 শৃংখলাত খেলিব ৰিয়ান পৰাগে। নুমলীগড়ত নিশা ভয়ংকৰ পথ দুৰ্ঘটনাত দুজন অভিযন্তা আৰু এজন ঠিকাদাৰৰ মৃত্যু হৈছে। 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দেও পাহাৰত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা আৰু থিতাতে 3জন লোকৰ মৃত্যু হৈছে, লগতে গুৰুতৰভাৱে আহত হৈছে 2জন। NRLৰ PKC নামৰ ঠিকা প্ৰতিষ্ঠানৰ অভিযন্তা দেৱজিৎ বৰদলৈ আৰু পাৰ্থপ্ৰতিম বাংঠাইৰ মৃত্যু হৈছে। দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে ঠিকাদাৰ বিৰিঞ্চি বৰাৰ। দুৰ্ঘটনাত আহত হৈছে ভিকু শৰ্মা, কল্পজ্যোতি শইকীয়া আৰু 2জন লোকৰ। দুয়োকে সংকটজনক অৱস্থাত GMCHৰ ভৰ্তি কৰোৱা হৈছে। মৃত অভিযন্তা দেৱজিৎ বৰদলৈ ঘৰ হৈছে নগাঁৱত আৰু জাগিৰোডত ঘৰ হৈছে পাৰ্থপ্ৰতিম বাংঠাই। মৃত ঠিকাদাৰ বিৰিঞ্চি বৰাৰ ঘৰ হৈছে মৰঙিৰ ৰংবগত। নিশাই নুমলীগড় আৰক্ষী উপস্থিত হৈ বাহনসহ মৃতদেহ উদ্ধাৰ কৰি আহত দুজনক হস্পিটেলত ভৰ্তি কৰায়। ঘাইপথৰ বাবাথানৰ সমীপত যি শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হ'ল, এই শোকাবহ পথ দুৰ্ঘটনাই আচলতে আমাক মৰ্মাহত কৰিছে। আমাৰ PK কনষ্ট্ৰাকশ্যনৰ পৰিয়ালৰ দুগৰাকী অভিযন্তা দেৱজিৎ বৰদলৈ, তেখেতৰ ঘৰ হৈছে নগাঁৱত, আৰু আন এগৰাকী অভিযন্তা যিগৰাকী হৈছে পাৰ্থপ্ৰতিম বাংখাই, তেখেতৰ ঘৰ হৈছে জাগিৰোডত। এই দুয়োগৰাকী অভিযন্তাৰ কৰুণ মৃত্যু ঘটিছে। সেই একেখন গাড়ীতেই আহি থকা অৱস্থাত সেই একেটা দুৰ্ঘটনাতেই আমাৰ নুমলীগড় শোধনাগাৰ নিচেই সমীপৰ এগৰাকী যুৱ ব্যৱসায়ী বিৰিঞ্চি বৰা, যুৱ ব্যৱসায়ী সেই বিৰিঞ্চি বৰাৰো কৰুণ মৃত্যু আঁকোৱালি লৈছে।
ইফালে নলবাৰীৰ হোলমৰাটো ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে বাহনসহ পুখুৰীত পৰি বাহনৰ ভিতৰতে আবদ্ধ হৈ মৃত্যু হৈছে এজন লোকৰ দুৰ্ঘটনাটো হোলমৰাৰে ধ্ৰুৱ তালুকদাৰ নামৰ ব্যৱসায়ীজনৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে গুৱাহাটীৰ হোটেলৰ ব্যৱসায় কৰিছিল ধ্ৰুৱ তালুকদাৰে নিশাই নিয়ন্ত্ৰণ হেৰুৱাই বাহনখন পুখুৰীত পৰাত সন্দেহ কৰা হৈছে পুখুৰীত পৰিছে আৰু তাৰ পিছতে মৃত্যু হৈছে বুলি সন্দেহ কৰা হৈছে পুৱা 4 বজাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে বাহনখন লগে লগে আৰক্ষীক খবৰ দিয়াত ৰাইজৰ সহযোগত বাহনখন পুখুৰীৰ পৰা উঠাবলৈ সক্ষম হয় বাহনখনৰ ভিতৰৰ পৰা উদ্ধাৰ হয় ধ্ৰুৱ তালুকদাৰৰ মৃতদেহ পথৰ কাষতে থকা উন্মুক্ত পুখুৰীৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে ঘটনাটো মানে ৰাতি প্ৰায় 4 বজাত মোক লগ এটা ফোন গেল ফোনটো যোৱাৰ পিছত আমাৰ নিপল দাস তেওঁ ফোন কৰিছে যে এনেকৈ গাঁৱৰ পশ্চিমে ফিচাৰীত মানে গাড়ী এখন পৰি আছে তাৰপিছত মই স্থানীয় আমাৰ সোলমৰা আৰক্ষী চকীৰ লগত যোগাযোগ কৰিলোঁ তেখেতসকল লগলগ আহিল তেখেতৰ লগত আহি চাওঁ যে হৈ গাড়ীখন এনেকৈ পৰি আছে তাৰপিছত আমি ৰাইজৰ সহযোগত প্ৰথম মানে ৰছী লাগে আমি টানাৰ চেষ্টা কৰিলোঁ মৰিলোঁ তাৰপিছত আমি ট্ৰেক্টৰ আনিলোঁ ট্ৰেক্টৰ দি গাড়ীখন উঠোৱা গেল পিছত গম পালোঁ আমাৰ গাঁৱৰ পশ্চিমৰ খেলুৱা গাঁৱৰ যুৱক তেওঁ গুৱাহাটীত ব্যৱসায় কৰে হোটেলৰ ব্যৱসায় কি নাম তেওঁ ধ্ৰুৱ তালুকদাৰ এক্সিডেণ্ট যেনে লাগে ওচৰত ফিচাৰীবিলাক উন্মুক্ত হৈ আছেতো সেইকাৰণে অলপ বিপদজনক হৈ আছে গাড়ী মটৰৰ কাৰণে মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিৰ শুভাৰম্ভ ছাত্ৰী সবলীকৰণৰ বাবে চৰকাৰে গ্ৰহণ কৰা নিযুত মইনা আঁচনিৰ খানাপাৰা খেলপথাৰত বিশাল জনসভাত শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ছাত্ৰী সবলীকৰণ ছাত্ৰীসকলৰ উচ্চ শিক্ষা লাভ বাল্য বিবাহ ৰোধৰ পদক্ষেপেৰে এই আঁচনি ৰূপায়ণ কৰিছে ৰাজ্য চৰকাৰে গুৱাহাটী খানাপাৰাৰ অসম পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথাৰত কেন্দ্ৰীয় অনুষ্ঠানৰ লগতে প্ৰতিটো বিধানসভা সমষ্টিত এই কাৰ্যসূচীৰ আয়োজন কৰা হৈছে গুৱাহাটীৰ কেন্দ্ৰীয় কাৰ্যসূচীত কামৰূপ মহানগৰ কামৰূপ আৰু মৰিগাঁও জিলাৰ ছাত্ৰীসকল সমবেত হয় অনুষ্ঠানত উপস্থিত আছে মন্ত্ৰী ডক্টৰ অনুজ পেগু পীয়ুষ হাজৰিকাৰ লগতে বহু গণ্য মান্য ব্যক্তি আনহাতে ৰাজ্যৰ প্ৰতিটো বিধানসভা সমষ্টিত হোৱা কাৰ্যসূচীত মন্ত্ৰী বিধায়কসকলে অনুদান বিতৰণ কৰে ইতিমধ্যে খানাপাৰাত সমবেত হৈছে আঁচনিৰ অন্তৰ্ভুক্ত হোৱা ছাত্ৰীসকল সমাজৰ পৰা বাল্য বিবাহ ৰোধ কৰি ছাত্ৰীসকলক উচ্চ শিক্ষাৰে শিক্ষিত কৰাৰ লক্ষ্য ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই লক্ষ্যৰে ছাত্ৰীসকলক আগবঢ়াই নিবলৈ ৰাজ্য চৰকাৰে মুকলি কৰিছে নিযুত মইনা আঁচনি এই আঁচনিখনৰ জৰিয়তে উপকৃত হ'ব ৰাজ্যৰ মুঠ 159,93 গৰাকী ছাত্ৰী বাছনিকৃত এইসকল ছাত্ৰীৰ একাউণ্টত পোনে পোনে সোমাব চৰকাৰী ধন এই আঁচনিৰ অধীনত মাধ্যমিক শিক্ষাৰ 101,158 গৰাকী আৰু উচ্চ শিক্ষা বিভাগৰ 57,635 শিক্ষাৰ্থীয়ে লাভ কৰিব চৰকাৰী ধন উল্লেখ্য যে এই আঁচনিৰ অধীনত আগন্তুক 3 মুঠ 10,00,000 শিক্ষাৰ্থীক সামৰি লোৱাৰ লক্ষ্য লোৱা হৈছে নিযুত মাইনা আঁচনিৰ জৰিয়তে উচ্চতৰ মাধ্যমিকৰ ছাত্ৰীয়ে মাহিলী 1,000 10 মুঠ 10,000 লাভ কৰিব স্নাতক বৰ্ষত অধ্যয়ন কৰি থকা ছাত্ৰীয়ে মাহিলী 1,250 মুঠ 12,500 লাভ কৰিব আনহাতে বিশ্ববিদ্যালয়ত অধ্যয়ন কৰি থকা ছাত্ৰী আৰু চৰকাৰী শিক্ষা প্ৰতিষ্ঠানত BEd অধ্যয়ন কৰা ছাত্ৰী প্ৰথম বৰ্ষৰ ছাত্ৰীয়ে মাহিলী 25,000 নিযুত মইনা আঁচনিৰ জৰিয়তে লাভ কৰিব স্নাতকোত্তৰ বিবাহিতা ছাত্ৰীয়েও পাব নিযুত মইনা আঁচনিৰ ধন আজি যদি আমি অসমত চাওঁ প্ৰায় 2,00,000 ছাত্ৰীয়ে প্ৰথম বৰ্ষত নাম লগাইছে সি উচ্চতৰ মাধ্যমিকে হওক স্নাতকে হওক স্নাতকোত্তৰে হওক কিন্তু যেতিয়া আমি ফাইনেল ইয়াৰত পৰীক্ষা কিমান ছাত্ৰীয়ে দিলে বুলি 3 পিছত আমি খবৰ ল'ম প্ৰায় 30% ছাত্ৰী শিক্ষা গ্ৰহণৰ পৰা আঁতৰি যায় ইয়াৰ কাৰণ ঘৰৰ আৰ্থিক অৱস্থা এটা ডাঙৰ কাৰণ তাৰ লগতে বিভিন্ন চাকৰি বাকৰিৰ সুযোগ পায়ো বহুত ল'ৰা ছোৱালীয়ে শিক্ষা গ্ৰহণৰ পৰা আঁতৰি যায় তৃতীয় এটা বহুত ডাঙৰ কাৰণ আছে যে ছোৱালীৰ বিয়া হোৱাৰ কাৰণেও বহুত ছোৱালীয়ে খুব সোনকালে কলেজ আৰু স্কুল এৰি তেওঁলোকে ঘৰুৱা জীৱনত অংশগ্ৰহণ কৰে আজি আমিও সকলোৱে এই পৰিৱেশৰ মাজেৰে পাৰ হৈ আহিছোঁ আজি মই অসমৰ মুখ্যমন্ত্ৰী যদিও ময়ো স্কুলত পঢ়িছিলোঁ আৰু মা দেউতাই আমাক
কেনেকে চলাইছিলে, মোৰ বন্ধুসকলক কেনেকে চলাইছিলে আৰু কোনে কেনেকৈ আৰ্থিক অভাৱৰ মাজেৰে আগবাঢ়িছিলে তাৰ পৰিচয় বা তাৰ চিত্ৰ এখন এতিয়াও আমাৰ মনত সজীৱ হৈ আছে। আজি বহুতে নাজানে এই 1000 টকা 1200 টকা 2500 টকা যদি আমাৰ ছোৱালীসকলে সদায় প্ৰত্যেক মাহত পায় কিমান ছোৱালীৰ দেউতাক মাকে নিজৰ কষ্ট লাঘৱ হ'ব আৰু ছোৱালীসকলে নিজৰ ভৰিৰ ওপৰত নিজে থিয় দি কলেজ আৰু স্কুললৈ যাব পাৰিব। পবিত্ৰ অন্তৰৰে আজি অসমত আৰম্ভ কৰিছোঁ। কেতিয়াবা কেতিয়াবা কংগ্ৰেছৰ মানুহবিলাকে কয় যে হিতাধিকাৰী সৃষ্টি কৰিছে, মই কওঁ যে মই হিতাধিকাৰী সৃষ্টি কৰা নাই, ভৱিষ্যত অসমক আগবঢ়াই লৈ যাব পৰাকৈ এক মানৱ সম্পদ আমি সৃষ্টি কৰিছোঁ যোনে আমাৰ অসমখনক ভৱিষ্যতৰ দিনত আগুৱাই লৈ যাব পাৰিব। অহাকালি স্কুলৰ প্ৰিন্সিপাল বা অধ্যক্ষসকলে তোমালোকক বেংক ড্ৰাফ্টখন দিব, কিন্তু অহা মাহৰ পৰা 11 তাৰিখে বেংকত 11 বজাত তোমালোকৰ মোবাইলত বা দেউতাৰ মোবাইলত টিকটিক আহিব, 11 বজাত বেংকত এই টকাখিনি 11 তাৰিখে জমা হৈ যাব। মই গতিকে আজিৰ পৰাই ঘৰত আমি কৈ দিম যে 11 তাৰিখে যিটো টকা বেংকত সোমাব সেইটোৱে হৈছে নিযুত মইনা। ইয়াৰ পিছত আমি পইচাটো পাই পাই গৈ থাকিম। কেতিয়ালৈকে পাম? যে ফাৰ্ষ্ট ইয়াৰৰ পিছত পৰীক্ষা পাছ কৰি আমি ছেকেণ্ড ইয়াৰত নামভৰ্তি কৰিম। ছেকেণ্ড ইয়াৰত আমি যদি পৰীক্ষা পাছ কৰোঁ তেতিয়া আমি ছেকেণ্ড ইয়াৰৰ পইচা পাম, কিন্তু কোনোবাই যদি ফাৰ্ষ্ট ইয়াৰৰ পৰীক্ষাত উত্তীৰ্ণ নহয় বা নিজে পঢ়া এৰি দিয়ে তেতিয়াহ'লে ছেকেণ্ড ইয়াৰত আমি নিযুত মইনা আঁচনি নাপাওঁ। আৰু এটা সৰু ইয়াত চৰ্ত নহয় পৰামৰ্শ যে ছাত্ৰীসকলে তেতিয়া নিযুত মইনা আঁচনি পাব যাৰ বিৰুদ্ধে কোনো অভিযোগ নাথাকিব। অৰ্থাৎ অভিযোগ মানে ক্লাছ নকৰা বা বিভিন্ন ধৰণৰ যিবিলাক আমাৰ স্কুলত যাক ভাল একাডেমিক এক্টিভিটি বুলি কোৱা নহয়, পৰীক্ষাত পাছ কৰা এই সৰু সৰু চৰ্তকেইটা আমি পূৰণ কৰিব লাগিব। গৰম বন্ধৰ দুমাহত এই পইচাটো আমি নাপাওঁ। আমি স্কুল চলি থকা সময়তহে আমি এই পইচাটো পাম। আমি ইউনিভাৰ্চিটিয়ে যিমান এটেণ্ডেঞ্চ বিচাৰে সিমানখিনি এটেণ্ডেঞ্চ যাতে আমাৰ থাকে। যদি কোনোবা ছোৱালীয়ে ডিগ্ৰী পঢ়ি থাকোঁতে বিয়া হৈ যায় তেতিয়াও এই পইচাটো পোৱা নাযাব, কাৰণ এই পইচাটো আমি এইকাৰণেই দিছোঁ যাতে ডিগ্ৰীলৈকে আমি বিয়াত নবহোঁ। আমাৰ এটাই প্ৰচেষ্টা যে আমাৰ ছোৱালীসকলে যাতে ডিগ্ৰী 3rd ইয়াৰলৈকে বিয়াত নবহে, সেইটো আমাৰ এই আঁচনিৰ এটা লক্ষ্য। ভাল লাগিছে এতিয়া পইচা পাম আৰু পূজাৰ কাৰণে কাপোৰ কিনিম বুলি ভাবিছোঁ আৰু এইবোৰ পইচা দি ভাল লাগিছে আৰু মামায়ে পইচা দিছে 2500 দহমাহৰ কাৰণে পাম আৰু এতিয়া ভাল লাগিছে এনেকৈ নিযুত মইনা আঁচনিৰ কাৰণে বহুত হেল্প হৈ যাব আমাৰ মানে পেৰেণ্টছৰো এটা হেৰি থাকে ন আমাৰ এক্সট্ৰা মানি তো বহুত হেল্প হৈ যায় আৰু মানে ভাল ইনিচিয়েটিভ আছে ভালে এইটো অপৰচুনিটি দিছে পি জি ষ্টুডেণ্টছকেইটাৰ কাৰণে ইটছ লাইক ডেইলি আমাৰ স্পেণ্ডিঙৰ কাৰণে হৈ যায় কলেজৰ হেৰি কাৰণে হ'ব চ' ইটছ এ গুড অপৰচুনিটি গিভেন টু আছ ভাল পদক্ষেপ মানে ফলাফল ভাল হ'লেই হয় আৰু কাৰণ যিটো উদ্দেশ্য আৰু লক্ষ্য লৈ পিনে এইটো কাম কৰা হৈছে সেইটোত সফল হ'লে আমাৰ নিশ্চয় নাৰী জাতিৰ কাৰণেও অলপমান মানে ভাল এটাই হ'ব বুলি আশা কৰিব পাৰোঁ মানে এনকাৰেজিং হ'ব বহুত ষ্টুডেণ্টৰ কাৰণে যোনকেইটা গাৰ্লছ ষ্টুডেণ্টে অপৰচুনিটি নাপায় পঢ়িব সেইটো বহুত আৰু আনমেৰিড আৰু মানে ইনিচিয়েটিভটো লৈছে ষ্টুডেণ্টৰ বহুত মানে বেনিফিট হ'ব এইটো আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া পাত্ৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।